মৰমৰ ছাত্ৰ-ছাত্ৰীসকল 2023 বৰ্ষত যি HSLC Exam অনুষ্ঠিত হ'ব তাৰ 6টা সাবজেক্টৰ ভিতৰত তোমালোকৰ যেটো সোশ্যাল সায়েন্স অৰ্থাৎ সমাজ বিজ্ঞান সাবজেক্টটো থাকিব এই সাবজেক্টটোত অতি কম পঢ়িয়ে তোমালোকে কেনেকুৱা ধৰণে লেটাৰ মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা বা তাতকৈ ওপৰৰ মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা আজি ভিডিওটোৰ জৰিয়তে সেই কথাখিনি তোমালোকক স্টেপ বাই স্টেপ বুজাই দিবৰ কাৰণে চেষ্টা কৰিম এই ভিডিওটো চালে তোমালোকে সুন্দৰকৈ এটি সাবজেক্টত অৰ্থাৎ সোশ্যাল সায়েন্স সাবজেক্টটোত 80 মাৰ্কস পোৱাৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব এতিয়া মই স্টেপ বাই স্টেপ তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ভিডিওটো শেষলৈকে চাবা আৰু লগতে তোমালোকে এই আমাৰ যি ইউটিউব চেনেল ষ্টুডেন্টস কুইন আসাম এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি থবা পৰৱৰ্তী পৰ্যায়ত তোমালোকৰ এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিওবিলাকে ভৱিষ্যত জীৱনত সহায় কৰিব এতিয়া সমাজ বিজ্ঞান কিতাপখনত বা সোশ্যাল সায়েন্স সাবজেক্টত 100 মাৰ্কস আহিব তাৰে 10 মাৰ্কস হ'ব প্ৰ্যাকটিক্যাল 100 মাৰ্কসৰ পৰা 10 মাৰ্কস যদি আমি বিয়োগ কৰি দিও তেতিয়া হলে মাৰ্কস কিমান থাকিব মাৰ্কস থাকিব 90 তোমালোকে এক্সাম হলত এই 90 মাৰ্কসৰ কোৱেশ্চন কৰিব লাগিব এতিয়া লেটাৰ পাবৰ কাৰণে আমাক কিমান লাগে 80 মাৰ্কস লাগে 80 মাৰ্কসৰ কেনেকুৱা ধৰণে আমি মাৰ্কসখিনি কেৰি কৰিম হেতু তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ধৰি লৈছো 80 মাৰ্কস 80 মাৰ্কসৰ পৰা তোমালোকৰ কমন 5 মাৰ্কস এটা আহিব হেতু হৈছে অসমৰ মেপ একো অসুবিধা নাই অকমান এদিন যদি তুমি ভালদৰে প্ৰেক্টিস কৰা 5 মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা তে মেপ এখন কেনেকুৱা ধৰণে আঁকিব লাগে সেই ভিডিওটো যদি তুমি চোৱা নাই এই ভিডিওটো চোৱা এই ভিডিওটোত মই মেপ এখন কেনেকুৱা ধৰণে আঁকিব লাগে তাৰ প্ৰসেসটো কি সুন্দৰকৈ বৰ্ণনা কৰিছো 80 ৰ পৰা 5 মাৰ্কস বিয়োগ কৰি দিলো 75 মাৰ্কস থাকিল 75 মাৰ্কসৰ তুমি যদি ষ্টুডেন্টজন অকমান ভাল বা তুমি যদি প্ৰ্যাকটিক্যালটো এই যেটো তোমালোকৰ বিদ্যালয়ত প্ৰ্যাকটিক্যাল হ'ব হেতু যদি ভালদৰে জমা দিয়া শিক্ষকসকলে যেটো দিয়ে হেতু যদি ভালদৰে কৰি দিয়া 10 মাৰ্কস পালা 75 মাৰ্কসৰ পৰা 10 মাৰ্কস গলে কিমান থাকিল 65 মাৰ্কস অৰ্থাৎ 100 মাৰ্কসৰ তোমালোকে 85 মাৰ্কসৰ ভিতৰত 65 পাব লাগিব কাৰণ ইতিমধ্যে তোমালোকৰ 15 মাৰ্কস গুছি গল প্ৰ্যাকটিক্যালৰ 10 অসমৰ মেপখনৰ 5 15 মাৰ্কস গুছি গল থাকিল তোমালোকৰ 85 মাৰ্কস এই 85 মাৰ্কসৰ পৰা তোমালোকে কিমান পাব লাগিব 65 মাৰ্কস পাব লাগিব এই 65 মাৰ্কসৰ তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 45 অৰ্থাৎ 45 টা 1 নম্বৰীয়া প্ৰশ্ন আহিব MCQ 20 আৰু ভেৰি শৰ্ট এনসাৰ 25 এতিয়া MCQ কি হয় ভেৰি শৰ্ট এনসাৰ টাইপৰ কোৱেশ্চন কি হয় তুমি যদি এতিয়ালৈকে বুজি উঠা নাই এই ভিডিওটো চাবা এই ভিডিওটোত মই MCQ কি হয় ভেৰি শৰ্ট এনসাৰ টাইপৰ এনসাৰ কি হয় এই কথাটো বৰ সুন্দৰকৈ বৰ্ণনা কৰিবৰ কাৰণে চেষ্টা কৰিছো এতিয়া যি তোমালোকৰ 45 টা 1 নম্বৰীয়া প্ৰশ্ন আহিব সেই 45 টা তুমি যদি অকমান ভালদৰে চেষ্টা কৰি লোৱা তেতিয়া হলে 45 মাৰ্কসৰ ভিতৰত 45 নম্বৰৰ ভিতৰত 40 নম্বৰ পাবৰ কাৰণে সক্ষম হ'বা এটা ইতিমধ্যে আমি কি কৰিছো প্ৰত্যেকটো চেপ্টাৰৰে MCQ বিলাক দিবৰ কাৰণে আৰম্ভ কৰিছো তুমি যদি দশম শ্ৰেণীৰ সোশ্যাল সায়েন্স কিতাপখনৰ প্ৰত্যেকটো চেপ্টাৰৰে MCQ পাব বিচৰা ভিডিওৰ সেকশনত গৈ ট্ৰাই কৰিবা তাত তোমালোকে MCQ বিলাক পাবা মই আমাৰ ভিডিও ডেসক্ৰিপচনতো লিংক দিবৰ কাৰণে চেষ্টা কৰিম 65 আছিল 65 ৰ পৰা যদি 45 বিয়োগ কৰা যায় কিমান হ'ব সৰি 40 5 নম্বৰ বাৰু ভুল হোৱা বুলি ধৰি লৈছো 65 ৰ পৰা 40 নম্বৰ বিয়োগ কৰিলে ইফালে 65 আছিল 5 ৰ পৰা 0 গলে 5 6 পৰা 4 গলে কিমান থাকিল 2 অৰ্থাৎ তোমালোকক আৰু কিমান মাৰ্ক লাগা থাকিল 20 মাৰ্কস লগা থাকিলে আকৌ এবাৰ কৈছো তোমালোকক 80 মাৰ্কস লগা আছিল 80 মাৰ্কসৰ 5 মাৰ্কস মেপৰ পৰা পালা 75 থাকিল 75 ৰ পৰা প্ৰ্যাকটিক্যালত 10 মাৰ্কস পালা 65 থাকিল 65 ৰ পৰা 1 নম্বৰীয়া প্ৰশ্নৰ পৰা তোমালোকৰ কিমান আহিব 45 তাৰ পৰা তোমালোকৰ এই 40 নম্বৰ পোৱা বুলি ধৰিলো 65 ৰ পৰা 40 গলে তুমি পাব লাগিল 425 এতিয়া ভালদৰে লিখি তুমি মাত্ৰ 25 নম্বৰহে পাব লাগিব অতি সহজ তোমালোকৰ সোশ্যাল সায়েন্সৰ বা সমাজ বিজ্ঞানৰ লং কোৱেশ্চন আহিব 11টা 11টাৰ মেপখন যদি ধৰা বাদ দিয়া যায় তেতিয়া হলে 10টা লং কোৱেশ্চন আহিব এই 10টা লং কোৱেশ্চনৰ ভিতৰত অৰ্থাৎ তুমি কিমান পাব লাগিব মেপখনৰ 5 নম্বৰ বাদ দিলে 40 নম্বৰ 40 নম্বৰৰ ভিতৰত তুমি কিমান নম্বৰ পাব লাগিব
25 নম্বৰ পাব লাগিব অতি সহজতে হ'ব ইয়াতে তোমালোকৰ 4 নম্বৰীয়া প্ৰশ্ন থাকিব আৰু 3 নম্বৰীয়া প্ৰশ্ন থাকিব 4 নম্বৰীয়া 3 নম্বৰীয়া এই তাৰ পিছত থাকিল 5 নম্বৰীয়া এতিয়া কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰীয়া প্ৰশ্ন কেইটা আহিব হেতু যদি চোৱা নাই তুমি এই ভিডিওটো চাবা এই ভিডিওত তুমি ডিটেইলছ কৈ কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰীয়া প্ৰশ্ন কেইটা আহিব ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিছো এতিয়া এই সিস্টেমত যদি তুমি পঢ়া অতি সহজতে তুমি সমাজ বিজ্ঞান বিষয়টোত লেটাৰ পাবৰ কাৰণে সক্ষম হ'বা কাৰণ যিকিটা তোমাৰ 1 নম্বৰীয়া প্ৰশ্ন থাকিব তাৰে 20টা যি এমসিকিউ থাকিব এমসিকিউৰ প্ৰশ্নৰ উত্তৰ কোৱেশ্চন পেপাৰতে থাকিব কাৰণ 4টা অপচন থাকিব তাৰ এটা দুটা তিনটা 4টাৰ ভিতৰত কোনোবা এটা শুদ্ধ হ'ব হেতু কোৱেশ্চন পেপাৰতে থাকিব বানান ভুল হোৱাৰো কথা নাই একো কথা নাই খালি তুমি সেই উত্তৰটো লিখিলে হয় বাকি 25টাত তুমি 1 নম্বৰীয়া প্ৰশ্নৰ উত্তৰৰ 25টাত তুমি বাক্য লিখিব লাগিব হেতু যদি তুমি অকমান ভালদৰে পঢ়া হেতু পাৰিবা আৰু সেই গুটেখিনি হোৱাৰ পিছত প্ৰ্যাকটিক্যাল হোৱাৰ পিছত তোমাৰ মেপৰ 5 নম্বৰটো থকাৰ পিছত মাত্ৰ 25 মাৰ্কস তুমি লিখি বৰ্ণনা লিখি পাব লাগিব মানে লং কোৱেশ্চন লিখি পাব লাগিব আৰু সেই 25 মাৰ্ক কিমান নম্বৰৰ ভিতৰত পাব লাগিব তুমি 40 মাৰ্কসৰ ভিতৰত পাব লাগিব মানে 40 মাৰ্কসৰ ভিতৰত তুমি চেষ্টা কৰিব লাগিব গতিকে 40 নম্বৰৰ ভিতৰত 25 নম্বৰ কিমান নম্বৰ কাটা যাব পাৰে 15 নম্বৰ তোমালোকৰ কাট যাব পাৰে অতি সহজতে 40 নম্বৰীয়া প্ৰশ্ন 5 নম্বৰীয়া প্ৰশ্ন যি তিনিটা আহিব তাৰে এটা মেপত গল দুটা 5 নম্বৰীয়া প্ৰশ্নত 1 নম্বৰ যদি যায় তুমি 8 নম্বৰ পালা 4 নম্বৰীয়া প্ৰশ্ন যেকিটা আহিব তাৰ পৰা যদি 1 নম্বৰ যায় তুমি তাৰ পৰাও ভালেখিনি নম্বৰ পালা গতিকে যেহেতু তোমালোকৰ 10টা আহিব লং কোৱেশ্চন তুমি 10টা লিখিব লাগিব মেপখনক লৈ 11টা আছিল মেপখন বাদ দিলো 10টাৰ পৰা প্ৰত্যেকটোতে যদি 1 নম্বৰকেও কাট খোৱা যায় তেতিয়ালে 40ৰ ভিতৰত যদি 10 নম্বৰ কাট মানে নাপালা আৰু তুমি 30 নম্বৰ পালা তথাপিও তুমি কিমান পাবা 85 মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল অকমান ভালদৰে পঢ়া বেলেগ সাবজেক্টৰ কথা পৰৱৰ্তী পৰ্যায়ত কম কিন্তু সমাজ বিজ্ঞান বিষয়টো তুমি অতি সহজতে লেটাৰ মাৰ্ক বা 85 মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা এতিয়া এই যেটো প্ৰসেসটোত আমি পৰৱৰ্তী পৰ্যায়ত তোমালোকক আৰু সহায় কৰিব চেষ্টা কৰিম আৰু সমাজ বিজ্ঞান বিষয়টোৰ যি 13টা চেপ্টাৰ আছে প্ৰত্যেকটো চেপ্টাৰৰে শৰ্ট কোৱেশ্চন আমি দিবৰ কাৰণে চেষ্টা কৰিম বৰ্তমান মহাত্মা গান্ধী আৰু ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলন নামৰ যেটো চেপ্টাৰ এই হিষ্ট্ৰী 2 নম্বৰ চেপ্টাৰটোৰ পৰা যেটো মই তোমালোকক কি কৰিবৰ কাৰণে চেষ্টা কৰিছো শৰ্ট কোৱেশ্চন দিয়াছো ইতিমধ্যে 4টা পাৰ্ট শেষ হৈছে তোমালোকে ভিডিও ডেসক্ৰিপচনত গৈ হেখিনি চাবৰ কাৰণে চেষ্টা কৰিবা বা ভিডিও সেকশন চেক কৰিবা তোমালোকে নোট কৰি লবা একেবাৰে পৰীক্ষাৰ আগত আমি তোমালোকক পাইলে পিডিএফ দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া কিন্তু পিডিএফ দিব নোৱাৰিম এতিয়া তোমালোকক মই এনেকৈ ভিডিও বনাই দি থাকিবৰ কাৰণে চেষ্টা কৰিম গতিকে এইখিনি নোট কৰি লোৱা অতি সহজতে সমাজ বিজ্ঞান বিষয়টোত 80 বা 85 মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা ভিডিওটো ইমানতে সামৰিছো আৰু তোমালোকে যদি ভাবা ভিডিওটো ইনফৰমেটিভ হৈছে ভিডিওটোৰ জৰিয়তে তোমাৰ দৰে আন এজন ক্লাছ 10ত পঢ়ি থকা ছাত্ৰ ছাত্ৰীৰ সুবিধা হ'ব অনুগ্ৰহ কৰি ভিডিওটো লগৰ বন্ধু বান্ধৱী সকললৈকে ফৰৱাৰ্ড কৰিবা তোমালোকৰ স্কুলৰ গ্ৰুপত ফৰৱাৰ্ড কৰিবা ভিডিওটো ইমানতে সামৰিছো ধন্যবাদ